বৰ্তমান লণ্ঠন সম্মিলিত যুৱ সংঘৰ দ্বৈত মঞ্চ। এয়া মঞ্চত কিছু কলা কৌশল আপোনালোকে নিশ্চয় দেখা পাইছে। এয়া ৰাসৰ ছেটিংছ বৰ্তমান কৰি থকা হৈছে। অহাকালিলৈ যি ৰাস আৰম্ভ হ'ব, কালিলৈ অৰ্থাৎ ৰাস পূৰ্ণিমা, এই ৰাস পূৰ্ণিমাৰ কাৰণেই অহাকালিলৈ যি ৰাস আৰম্ভ হ'ব তাৰ কাৰণেই গাঁৱৰ সমূহ ৰাইজে ইয়াতে কামত খুব দ্ৰুতগতি লাগি আছে। সেয়ে আপোনালোকে নিশ্চয় দেখা পাইছে সকলো মানুহ কৰ্মত ব্যস্ত। আৰু এনেদৰেই ৰণ্টিগান সন্মিলিত যুৱ সংঘত ৰাসৰ প্ৰস্তুতি চলি থাকে। আৰু আমি ভাবিছোঁ এনেদৰেই অসমীয়া সংস্কৃতিক সুদূৰ ভৱিষ্যতে জীয়াই ৰাখিবলৈ চেষ্টা কৰা হ'ব আৰু নতুন প্ৰজন্মক কেনেদৰে আগুৱাই নিব পাৰি তাৰ বাবে প্ৰস্তুতি চলোৱা হ'ব। ইয়াৰ দ্বাৰাই অসমৰ সমগ্ৰ অসমবাসীক জনাব বিচাৰিছোঁ যে ৰণ্টিগান সন্মিলিত যুৱ সংঘত নিত্য নতুন কৌশলেৰে ৰাস উদযাপিত হয়। এয়া চাওক, আপোনালোকে নিশ্চয় দেখি আছে ইয়াতে বিভিন্ন কৌশল ৰূপায়ণ কৰি ইয়াতেই কৰ্মকৰ্তাসকলে কৰ্ম কৰি আছে। আৰু কণ কণ মইনামণিসকলে এয়া আজি বৰ আখৰা, সেয়েহে সকলো ল'ৰা ছোৱালী ইয়াত উপস্থিত আছে। ঘণ্টা সময়ৰ পাছতে আমি ৰিহাৰ্চেল আৰম্ভ কৰিম। আপোনালোকে দেখিবলৈ পাব এই মঞ্চতেই বেহাৰবাৰী আউটপোষ্টত খ্যাতনামা শিল্পী মুকুতাই অভিনয় কৰিব নন্দৰ ঘৰৰ লগোৱা হিচাপে। আহক, আপোনালোকে উপভোগ কৰিব পাৰিব। ধন্যবাদ।